আমার টেকেলি ভঙা খেল আরম্ভ কৰিছে। ৰাতিপুৱা বিহু দিনা ভগৱানক পূজা কৰি ললোঁ প্ৰথমতে। পুনৰবাৰ স্বাগত জনাইছোঁ। তিল পিঠা খাই খাই মেজি ওচৰত হেপী ভোগালী বিহু সকলোকে জনালোঁ। মেজি জ্বলি শেষ হ'ল আৰু আমি এনে খোৱা আৰম্ভ কৰি দিলে। তিল পিঠা, ঘিলা পিঠা, লাল চাহ এইবিলাক সব খাই আছে তাতে। এপিনে টেকেলি খেলা, টেকেলি ভঙা খেলা আৰম্ভ কৰিলে আৰু মাৰিলে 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 আহি থাক আহি থাক আহি থাক আহি থাক আহি থাক মাৰিলে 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 না নোৱাৰিলে এজনেই ভাঙিব নোৱাৰিলে। বগৰী, ধনিয়া, জলকীয়া দি খুন্দিছিলে। বহুত টেঙা, জ্বলা, বহুত মজা লাগিছে খাই, মজা লাগিছে খাই। আহি ভাত খাই ল'লোঁ, মাটি দাইল কাঠ হ'লত হি নাই। এতিয়া আমাৰ খিচিৰি হ'ব, খিচিৰি বনাব, খিচিৰি পাৰ্টি ৰাতি। খিচিৰি পাৰ্টি হৈছে আৰু বহুত ডান্স হ'ব, আপোনালোকে চাই থাকক। ইয়াতে লাল চাহ বনাইছে আৰু এইফালে সিহঁতে বহি আছে, আৰু সেইফালে খিচিৰি বনাইছে আজি, আৰু এইফালে নাচি এইপিনে পুৰা নাচিছে, পুৰা ডান্স দিছে। ভাল লাগিলে, পুৰা ডান্স দিছে। পুৰা নাচিছে, আৰু এইফালে ময়ো নাচিলোঁ অলপ দেই। নাচিব নাজানো তথাপিও নাচিবলৈ চেষ্টা কৰিছোঁ অলপ। মোৰ ভিডিঅ' চাই ভাল পালে যদি আপোনালোকে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। আগলৈ আপোনালোকৰ মাজলৈ এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আনিম। বহুতেই নাচিল আজি, নাচি নাচি ভৰি বিষাই গ'ল। বহুত ফূৰ্তি কৰিলোঁ বিহু দিনা। বিহু বুলিয়ে নাচিছোঁ আৰু ভৰি চৰি বিষাই গ'ল। সদায়তো নাচিবলৈ এনেকৈ নাপাওঁ আৰু। বহুত ফূৰ্তি কৰিলোঁ, ৰাতি খিচিৰি পাৰ্টি হৈ গ'ল পটককেনে। ভবাই নাছিলোঁ বিহু দিনা যে খিচিৰি পাৰ্টি হ'ব, আমাৰ কিন্তু খিচিৰি পাৰ্টি হৈ গ'ল। বহুতেই জমনি হ'ল, চবেই নাছিলে, মোৰ বাইদেউও নাছিলে। চাকি চাকি ডান্সটো দিব বোলে তাহাঁতি দুজনীয়ে দিলে। আজি আকৌ খিচিৰি পাৰ্টি হৈ গ'ল বিহু দিনা। এয়া চবে খাই আছে। লালু, খিচিৰি কেনেকুৱা হৈছে খাবলৈ? অঁ অঁ অঁ, লগত জ্বলা, লগত আৰু বহুতে কিবা আছে নি লগত? ভাজি ভাজি আছে আকৌ। অঁ অঁ,
মজা মজা।